নমস্কাৰ সকলোলৈকে। আজি দুপৰীয়াৰ সাজৰ কাৰণে ভেটফুলৰ ঠাৰিৰ খুব সোৱাদ লগা ব্যঞ্জন এখন লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে ঠাৰিকেইডাল মই এনেদৰে বাকলিটো গুচাই লৈছোঁ আৰু কচুৰ নিচিনাকৈ এনেদৰে বাকলিটো গুচাই কাটি লৈছোঁ। আৰু প্ৰথমতে মই ধুই লৈছিলোঁ ভেটফুলৰ ঠাৰিখিনি আৰু এনেদৰে কাটি আকৌ এবাৰ ধুম। আৰু খুব সোৱাদ লাগে এইখন ব্যঞ্জন। আপোনালোকে যিবিলাকে খাইছে তেওঁলোকে নিশ্চয় গম পাইছে, আৰু যিবিলাকে খোৱা নাই এনেদৰে বনাই খাব পাৰিব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইখিনি মোৰ কটা হৈ গৈছে ইতিমধ্যে। তাত দিবৰ কাৰণে আলু কাটি লৈছোঁ, পিঁয়াজ লৈছোঁ, আদা নহৰু আৰু কেঁচা জলকীয়া লৈছোঁ 4টা। আৰু এইখিনি বগা সৰিয়হ তিয়াই থৈছিলোঁ। আৰু এইখিনি কলমৌ শাক, এইখিনি বেলেগকৈ ভাজিম। এইফালে গেছত কেৰাহী উঠাই দিছোঁ। আৰু তেল দি দিলোঁ। ইয়াতে গোটা গৰম মছলা অকণমান দি দিছোঁ আৰু শুকান জলকীয়া 2টা। এইখিনি নিদিলেও হয়, কিন্তু এনেই এটা টেষ্ট আহিবৰ কাৰণে দিয়া হৈছে। আৰু এতিয়া পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি ৰঙাকৈ ভাজি ল'ম। আৰু এইফালে কলমৌ শাকখিনি বহাই দিছিলোঁ। এইখিনি একেবাৰে চিম্পুল যিহেতুকে এইখিনি ভিডিঅ' বনাবৰ নহ'ল। কম জুইত এনেদৰে ভাজি আছোঁ। আৰু ইয়াত এতিয়া এয়া ভেটফুলৰ ঠাৰিখিনি ঢালি দিলোঁ। আপোনালোকে বাৰু কোনে কোনে খাইছে ভেটফুলৰ ঠাৰিৰ ৰেচিপি মোক কমেণ্ট কৰি জনাব, আৰু আপোনালোকে কেনেকৈ খায় সেয়াও জনাব। আৰু ইয়াত এতিয়া আলুখিনি দিলোঁ, হালধি নিমখ দি দিলোঁ। আৰু কিছুমানে মাছৰ লগত খায়, খাৰৰ লগত খায়, আৰু তেনেকৈ খায়ও খুব সোৱাদ লাগে। আজি মই চৰচৰীৰ নিচিনাকৈ বনাম, যিহেতুকে সৰিয়হ তিয়াই থৈছিলোঁ। আৰু ইয়াত পানী দিয়াৰ দৰকাৰ নাই, যিহেতুকে নিজে পানী উঠি যায়। কম জুইত লাৰি থাকিব লাগে। আৰু এতিয়া ইয়াত সৰিয়হ বটাখিনি দি দিছোঁ। কেনেকুৱা পালে